Hello friends, welcome to my channel TS Gyan. Aji moi ei video loi aisu agontok dinor ADRE porikha aru Assam police porikhar babe kisuman important question. Akha koru mori video tu apnaloke bhal pabo jodi bhal lage tetiale mor video tu like koribo aru share koribo koi dibo nijer friends aru family majot june mor channel notun aise othoba itiale ke mor channel tu subscribe kora nai teloke mor channel tu subscribe koribo logote ka khotoka bell icon tu hit koribo যাতে ভিডিওস নোটিফিকেশন বোৰ আপোনালোকে পাই থাকে এতিয়া আমি আমাৰ প্ৰশ্নসমূহ চাইলো আমাৰ প্ৰথম প্ৰশ্নটো হৈছে অসমৰ মৰাপাট কাৰখানা ক'ত আছে উত্তৰটো হৈছে হিলঘাট দ্বিতীয় প্ৰশ্ন হৈছে অসমৰ একমাত্র ক্যান্সার চিকিৎসালয় কোনখন ঠাইত অৱস্থিত উত্তৰটো হৈছে গুৱাহাটীত কোনটো প্ৰথম অসমীয়া অনাতাৰ নাটক আছিল উত্তৰটো হৈছে বিন বৈরাগী কোনখন ঠাইত অসমৰ স্কটলেণ্ড বুলি জনা যায় উত্তৰটো হৈছে হাফলং মনু ভাকৰ কি হিতানত ব্ৰঞ্জ পদক লাভ কৰিছিল উত্তৰটো হৈছে 10 মিটাৰ এয়াৰ পিষ্টল 2024 চনত পেৰিছ অলিম্পিকত ভাৰতীয় পুৰুষ হকী দলে কোনটো পদক লাভ কৰিছিল উত্তৰটো হৈছে ব্ৰঞ্জ পদক ভাৰতৰ প্ৰথম সূৰ্য উদয় ক'ত হয় উত্তৰটো হৈছে অৰুণাচল প্ৰদেশ মিছন চন্দ্ৰযান 3 ক'ৰ পৰা উৎক্ষেপণ কৰা হৈছিল উত্তৰটো হৈছে সতীশ ধৱন মহাকাশ কেন্দ্ৰ শ্ৰী হৰিকোট চন্দ্ৰযান 3 মিছন কেতিয়া উৎক্ষেপণ কৰা হৈছিল উত্তৰটো হৈছে 14 জুলাই 2023 আজিৰ এই ভিডিঅ' মই এইখিনিতে সমাপ্ত কৰিম ধন্যবাদ